হেঁপাহৰ ভোগালী বিহুটিলৈ মাজত মাথো কেইদিনমান বাকী আছে আৰু কেইদিনমান বাকী থকাৰ অৱস্থাতেই ৰাজ্যজুৰি ভেলাঘৰ নিৰ্মাণত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে আৰু মাজুলীও কিন্তু ব্যতিক্ৰম ব্যতিক্ৰমীভাৱে মাজুলীৰ দক্ষিণপাত গাঁৱৰ যুৱকসকলে নিৰ্মাণ কৰিছে ভেলাঘৰ গড়ৰ সদৃশ তেওঁলোকে নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে মই দেখুৱাইছোঁ সেই দৃশ্যাংশ তামিৰ দৰ্শকসকলক মুখতে শ্যামলৰ সহযোগত মই সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেদৰে তেওঁলোকে গড়ৰ আকৃতিত নিৰ্মাণ কৰিছে তেওঁলোকে ভেলাঘৰ আৰু ভেলাঘৰটিৰ এই তেওঁলোকে নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে গড়ৰ ওপৰত এটি গড় তেওঁলোকে নিৰ্মাণ কৰা তেওঁলোকে প্ৰস্তুতি চলাইছে আৰু মাজত মাথো আৰু একেবাৰে হেঁপাহৰ ভোগালী বিহুটি লৈ মাজত মাথো কেইদিনমান বাকী আছে আৰু দুই এদিন বাকী আছে দুই এদিন বাকী থকাৰ অৱস্থাতে কিন্তু এনেদৰেই এতিয়া ব্যস্ত হোৱা পৰিলক্ষিত হৈছে মাজুলীৰ দক্ষিণপাত অঞ্চলৰ ৰাইজ আৰু দেখুৱাইছোঁ ৰাইজেই তেওঁলোকে নিৰ্মাণ কৰা পৰিলক্ষিত যুৱক প্ৰজন্মই তেওঁলোকে এনেদৰেই তেওঁলোকে নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে যে ভেলাঘৰ তেওঁলোকে এনেদৰে তেওঁলোকে নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে গড় সদৃশ তেওঁলোকে নিৰ্মাণ কৰিছে তেওঁলোকৰ পৰা মই কথা পাতিম তেওঁলোকৰ যিসমূহ যি লোক গাঁৱৰ ৰাইজ মোৰ লগত আছে মই পোনপ্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ পোনপ্ৰথমে টাইমেটৰ তৰফৰ পৰা আপোনালৈ ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ কি ক'ব আপোনালোকে এনেদৰেই তেওঁলোকে আপোনালোকে নিৰ্মাণ কৰিছে ভেলাঘৰৰ ওপৰত আপোনালোকে এটি গড় আপোনালোকে বনাই থকা পৰিলক্ষিত হৈছে কি ক'ব আমি সমূহ মাজুলী তৰফৰ পৰা এটি ভোগালী বিহু সদৃশ আমাৰ বিহুটি উদযাপন কৰিবলৈ লৈছোঁ আমাৰ বিগত কেইবাবছৰ ধৰি গড় হত্যাযজ্ঞ চলি আছে আমি 2019ত গড় হত্যাটো অলপ হ্ৰাস পাইছে সেই হেতুকে আমি এটা মেছেজ মাজুলী তৰফৰ পৰা দিব বিচাৰিছোঁ আমাৰ উঠি অহা প্ৰজন্মৰ আমাৰ ভাইটিহঁতে এই গড় সদৃশেৰে এটি মেছেজ দিছে মাজুলীবাসী হৈ সমগ্ৰ অসমক আৰু লগতে চৰকাৰক অহা ভৱিষ্যতৰ দিনকেইটাতো যাতে গড়কেইটি আমাৰ অসমৰ সম্পদ হিচাপে ভালদৰে সুৰক্ষিত কৰি ৰাখে তাৰ বাবে আমি চৰকাৰক অনুৰোধ জনাইছোঁ আৰু সমূহ অসমবাসীক আমি দক্ষিণপাত উদীয়মান সন্মিলিত যুৱকবৃন্দৰ তৰফৰ পৰা শুভেচ্ছা জনাইছোঁ নিশ্চিতভাৱে কিন্তু যি গড় হত্যাৰ কিন্তু প্ৰতি বছৰে কিন্তু এনেদৰে বহু গড় মৃত্যু হৈ থাকে আৰু গড় মৃত্যুৰ হোৱাৰ ফলতে কিন্তু যি অসমৰ যি গড় এক চিহ্ন এক প্ৰতীক অসমৰ যি গড় সেই গড় হত্যাৰ হোৱাৰ প্ৰাকক্ষণতে কিন্তু যি গড় হত্যা হৈ থাকে তাৰ পাছতো কিন্তু কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে চৰকাৰে আৰু চৰকাৰক মাজুলীবাসীৰ তৰফৰ পৰা তেওঁলোকে অনুৰোধ জনাইছে যে তেওঁলোকৰ যিসমূহ গড় সেই গড়সমূহ হত্যা কৰাৰ ফলত কিন্তু অসমৰ যি এশিঙীয়া গড় কিন্তু অসমৰ পৰা কিন্তু বিলুপ্তিপ্ৰায় অৱস্থা হৈছে আৰু তেনে সময়তে কিন্তু মাজুলীত এনেদৰে যুৱকসকলে কিন্তু নিৰ্মাণ কৰা তেওঁলোকে নিৰ্মাণ কৰিছে তেওঁলোকে গড় সদৃশ তেওঁলোকে নিৰ্মাণ কৰিছে ভেলাঘৰ ওপৰতে কিন্তু তেওঁলোকে নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে তেওঁলোকে গড় আৰু দেখুৱাইছোঁ সেই দৃশ্যাংশ এনেদৰে তেওঁলোকে নিৰ্মাণত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে মাজত মাথো আৰু দুই এদিন বাকী আছে দুই এদিন হেঁপাহৰ ভোগালী বিহুটি গাদৰিবলৈ এতিয়া ৰাজ্যজুৰি প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে আৰু মাজুলীটো কিন্তু এনেদৰে সত্ৰপীঠ মাজুলীটো কিন্তু এতিয়া সকলো ওলাই অহা পৰিলক্ষিত মোৰ লগত আৰু এজন যুৱক আছে কি ক'বা পোনপ্ৰথমে টাইমেটৰ তৰফৰ পৰা ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু কি ক'বা এনেদৰে তোমালোকে ব্যতিক্ৰমীভাৱে তোমালোকে ভেলাঘৰ নিৰ্মাণ কৰিছা কি ক'বা হয় প্ৰথমতে সন্মিলিত যুৱকবৃন্দৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ আৰু এইবাৰ আমি যোৱাবাৰ ভেলাঘৰ নিৰ্মাণ কৰিছিলোঁ এখন নাৱৰ আকৃতি দিছিলোঁ আৰু এইবাৰ সেইমতে আমি গড়ৰ চিহ্নৰূপে আমি এটা ভেলাঘৰ নিৰ্মাণ কৰিবলৈ আগবাঢ়িছোঁ যথেষ্ট কাম হৈছে আৰু অলপমান বাকী আছে গতিকে চৰকাৰক আমি অনুৰোধ জনাব খুজিছোঁ যে 2019 চনত যিহেতু গড় আগতকৈ মৃত্যু অলপ হ্ৰাস পাইছে গতিকে এই যিটো যাত্ৰা সেইটো অনাগত দিনতো যাতে বন্ধ নহওক গড় হত্যা বন্ধ হওক সেইটোকে আমি কামনা কৰিছোঁ নিশ্চিতভাৱে কিন্তু সকলোৱে এটাই মেছেজ দিছে যে গড় হত্যা বন্ধ কৰক আৰু যি যি গড় অসমৰ পৰা কিন্তু প্ৰায় হ্ৰাস হোৱা পৰিলক্ষিত হৈছে আৰু তেনে সময়তে মাজুলীৰ যুৱকসকলৰ হাতত প্ৰাণ পাই উঠিছে এনেদৰে কিন্তু তেওঁলোকে গড় নিৰ্মাণত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে আৰু মাজত মাত্ৰ দুই এদিন বাকী আছে ৰাজ্যজুৰি ভোগালী বিহু কাদৰিবলৈ এতিয়া প্ৰস্তুতি হোৱা পৰিলক্ষিত হৈছে আৰু মাজুলীৰ সত্ৰনগৰী মাজুলীটো কিন্তু এতিয়া সকলোতে উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি কৰিছে আৰু এতিয়া সকলো কিন্তু ব্যস্ত হৈ পৰিছে ভেলাঘৰ নিৰ্মাণ কৰাত